উজানৰ মাছ দেখিলেই মন ভাল লাগি যোৱা এটা দৃশ্য। নলবাৰী জিলাৰ খুৰাদি মৰা পাগলা দিয়া নৈত উজান উঠিছে মাছৰ। প্ৰায় জালৰ চাবে প্ৰতি আহিছে ডাঙৰ ডাঙৰ মাছ। প্ৰতি নিশাৰ পৰাই নলবাৰী জিলাৰ খুৰাদিত মৰা পাগলা দিয়া নৈত উঠিছে মাছৰ উজান। পুৱতি নিশাৰে পৰা প্ৰায় হেজাৰ হেজাৰ লোকে মাছ ধৰিবলৈ আহিছে মৰা পাগলা দিয়া নৈত। মাছটো আমি বহুত পাইছোঁ। ৰাতি কালি ৰাতি 9টা 10টামান বজাত আহিছে। 9টা 10টামানৰ পৰাই বৰষুণ আহিল 6টামান বজাত। বৰষুণৰ পিছত বুলি মাৰা গৈছে। এতিয়াই নাই বুলিলেও 45 কিলো 50 কিলো এনেকুৱা আছে। ডাঙৰ মাছ পাইছেনে? ডাঙৰ মাছ ভৌকা ৰৌ এটা বৰালি তাৰপৰি ৰৌ মিকা এনেকৈ বহুত। সেইটো কি নদী বুলি কয়? বাগলি মৰা বাগলি মানে উদ্দেশ্য আৰু মানুহ কোনোবাই বা 50 কিলো 60 কিলো 70 কিলো এনেকুৱাকৈ মাৰিছে। এতিয়া আৰু আৰম্ভ কৰিব মাছ এতিয়া আৰম্ভ কৰিব। কোনোৱে যদি জাল মাৰিছে আন কোনোৱে আকৌ মাছ ধৰা চাই আমোদ কৰিছে। এক আকৰ্ষণীয় পৰিৱেশ অঞ্চলটোত মাছ কিনিবলৈও আহিছে দূৰ দূৰণিৰ পৰা একাংশ লোকে। ৰৌ মিৰিকাই চাবনে ভকুৱা শিঙৰা শিঙি বৰালিয়ে চাব। এইদৰে নৈৰ পাৰতো দেখিবলৈ পোৱা গৈছে সকুল্লাহ। আহিলে না তেতিয়া বহুত মাছ আছে, মানে ভাঙনা আহিছে, ৰৌ আহিছে, বৰালি আহিছে, আৰু যোৱাকালি গধূলিলৈ মাছ আছিলে। আজি তেনেকুৱা মাছ নাই, এতিয়া নাই, মানে ৰাতিপুৱা আছিলে মাছ। কি কি মাছ পোৱা গৈছে? এতিয়া ভাঙনা আহিছে, মিৰিকা আহি আছে। কি ঠাই বুলি কয় এখনে? এইটো বামুৰা বুলি কয়। মৰা পাগল দেন? মৰা পাগল দেন। আজি 3 দিন ধৰি মাছ আহি আছে। এতিয়া ভাগৰ লাগিছে, অলপ মানে ষ্টপ কৰিছে।